নমস্কাৰ দৰ্শকসকল, মই নবীন বৰগোহাঁই আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি এটা বহুত সুন্দৰ প্ৰাকৃতিক পৰিৱেশত উপস্থিত আছোঁ আৰু উপস্থিত থাকি মই ইফালে ইফালে ঘূৰি ফুৰিছোঁ আৰু এই সময়তে মোৰ স্বামী বিবেকানন্দৰ এষাৰ কথালৈ মনত পৰিল। বিবেকানন্দই কৈছিল, তুমি কেতিয়াও জীৱনত এনেই নাথাকিবা, তুমি পাৰিলে চোৰকে কৰি থাকিবা। ইয়াৰ অৰ্থটো হৈছে এনেই কোনো কাৰণত থাকিব নালাগে, কিবাকিবি সুন্দৰ কাম কৰি থাকিব লাগে। গতিকে মই ভাবিলোঁ যে আপোনালোকৰ বাবে এটা মই ভিডিঅ' প্ৰস্তুত কৰোঁ আজি, আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক জনাব বিচাৰিম এই যি বীৰাংগনা জয়মতী কুঁৱৰী, জয়মতী কুঁৱৰীৰ বিষয়ে আপোনালোকক কিছু কথা জনাবলৈ যত্ন কৰিম। আৰু জয়মতী কুঁৱৰীৰ বিষয়ে বহু সংখ্যক লোকে জানেই তেখেতৰ বিষয়ে, তথাপি মই আজিৰ ভিডিঅ'টোত কিছু কথা জনাম। আহক আমি ভিডিঅ'টোৰ পৰৱৰ্তী অংশটোলৈ আগবাঢ়ি যাওঁ। দৰ্শকসকল, জয়মতী কুঁৱৰী আছিল বৰগোহাঁই বংশৰ জীয়ৰী। তেখেতৰ দেউতাকৰ নাম আছিল লাই থেপেনা বৰগোহাঁই আৰু জয়মতী মাদুৰী নামৰ শিৱসাগৰ জিলাৰ যি মাদুৰী চহৰ, সেই সময়ত চহৰ আছিল আহোম ৰাজত্বকালত, বৰ্তমান মাদুৰী এটা অঞ্চল, সেই মাদুৰীতে তেখেতে জন্মগ্ৰহণ কৰিছিল আৰু জন্মগ্ৰহণ কৰাৰ পিছত তাতে লাই থেপেনা বৰগোহাঁই ঘৰতে ডাঙৰ দীঘল হৈছিল। আৰু তেখেতৰ মাতৃৰ নাম আছিল চন্দ্ৰদাৰু আৰু লাই থেপেনা বৰগোহাঁই বাৰগৰাকী পত্নীক বিয়া কৰাইছিল আৰু তেওঁৰ 24জন পুত্ৰ আছিল, 13গৰাকী সন্তান আছিল, ছোৱালী আছিল, আৰু তাৰ ভিতৰত এগৰাকী আছিল জয়মতী। আৰু এই জয়মতী কুঁৱৰী এটা কাহিনী জনা যায় যে যেতিয়া গদাপাণি কোঁৱৰ হৈ আছিল, কোঁৱৰ হৈ থাকোঁতে এদিন তেখেত ফুৰিবলৈ আহিছিল আৰু জেঠমহীয়া ৰ'দত পকিজকি খুব ভোক লগাত তেওঁ আহি লাই থেপেনা বৰগোহাঁইৰ ঘৰত সোমাইছিলহি। আৰু তাত তেতিয়া জয়মতী কুঁৱৰী আইদেউ হৈ আছিল, সেই আইদেউ মানে তেওঁ গাভৰু হৈ আছিল আৰু গাভৰু হৈ থকা অৱস্থাত যে আইদেউ গাভৰু দেউ কি আছে মোক দিয়া খাওঁ, তেতিয়া সেই জয়মতী কুঁৱৰীয়ে একো নাছিল, সকলোৱে খাই শেষ কৰাৰ পিছত কেৱল পঁইতা ভাত আছিল আৰু সেইকাৰণে তেওঁ কঠীয়া পাত বা অন্যান্য কিবাকিবি সামগ্ৰী আনি লগালগ বনাই তেনেকৈ খাল উনেৰে ভাজি গদাধৰ মানে কোঁৱৰক খুৱাইছিল, গদাপাণীক খুৱাইছিল, লাঙি গদাপাণীক। আৰু খোৱাৰ লগে লগে লাঙি গদাপাণী খাই খুব তৃপ্তি পালে আৰু তেখেতক কৈ থৈ আহিছিল যে কেতিয়াবা মানে আমি লগ পাম, বা সেই সময়তে আচলতে গদাপাণী আৰু জয়মতী এটা চাৰি চকুৰ মিলন হৈছিল, যিটো কোৱা হয় প্ৰেম ঘটিছিল। আৰু পৰৱৰ্তী সময়ত গদাপাণীয়ে চকলং কৰি টুংখুঙলৈ, গদাপাণী যিহেতু টুংখুঙীয়া পৈদৰ সন্তান আছিল, গতিকে টুংখুঙলৈ জয়মতী কুঁৱৰীক বিবাহ কৰি লৈ গৈছিল। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত যেতিয়া ল'ৰা ৰজাৰ ৰাজত্বকাল হৈছিল, অৰ্থাৎ চুলিকফা ৰাজত্বকাল হৈছিল, চুলিকফা ৰাজত্বকালত লালুখোলা বৰফুকন নামৰ এজন বৰফুকন আছিল, যি নিজে ৰজা হ'ব খুজিছিল বা সেই সময়ত বহুত অত্যাচাৰ কৰিছিল, প্ৰজাৰ ওপৰত উৎপীড়ন কৰিছিল আৰু দেশখন অৰাজক কৰি পেলাইছিল লালুখোলা বৰফুকনে। আৰু লালুখোলা বৰফুকনে 3,00,000 টকা ৰিস্পত খাই, ৰিস্পত মানে তেওঁ উপঢৌকন লৈ গুৱাহাটীখন মোগলক এৰি দিছিল। আৰু সেই লালুখোলা বৰফুকনৰ যি মন্ত্ৰণাক্ৰমে চুলিকফাই আহোমৰ যিসকল ৰজা হ'ব পৰা কোঁৱৰ আছিল, সেই কোঁৱৰসকলক তেওঁ অংগক্ষত কৰাইছিল। আৰু আহোম ৰাজত্বকালত এটা নিয়ম আছিল যে কোনো অংগত খুঁত থকা কোঁৱৰ ৰজা হ'ব নোৱাৰে, আৰু সেই নিয়মটোকে বলবৎ কৰি লালুখোলা বৰফুকনে সকলো ৰাজকুমাৰক অংগক্ষত কৰি ৰাজকুমাৰবিহীন কৰিব খুজিছিল আৰু তাৰপিছত তেওঁ নিজৰ সিংহাসন নিষ্কণ্ঠ কৰিব খুজিছিল। আৰু এই কথাটো গম পাই গদাপাণী কোঁৱৰ পলাই থাকিছিল মানে জয়মতী কুঁৱৰীয়ে গদাপাণী কোঁৱৰক পলুৱাই পঠিয়াইছিল যে আপুনি থাকিবই লাগিব, আপুনি জীয়াই থাকিব লাগিব, তাৰপিছত ল'ৰা ৰজাক এই অপশাসন উফৰাই এই দেশৰ প্ৰজাৰ মংগল সাধন কৰিব লাগিব। আৰু ইতিমধ্যে গুপ্তচৰে, ল'ৰা ৰজাৰ গুপ্তচৰে বা চুলিকফাৰ গুপ্তচৰে গদাপাণীক বিচাৰি গোটেই পিয়াপি দিছিল আৰু গদাপাণী পলাই গৈছিল। আৰু এই গদাপাণী পলাই যোৱাৰ সময়খিনিত বিভিন্ন 4-5টামান বিভিন্ন লোককাহিনী শুনা যায়, তেওঁ এটা গেয়ামহ অকলে ভক্ষণ কৰা বা অন্যান্য ৰহা ৰহ দৈ টিপামৰ ভাদৈ হলগুৰীয়া ঘূনি বাই, এই ধৰণৰ বিভিন্ন কাহিনী আছে। সেই কাহিনীবোৰ আপোনালোকক কেতিয়াবা আমি বেলেগ ভিডিঅ'ত আপোনালোকক জনাম। আৰু এই যেতিয়া গদাপাণী পলাই গুচি গ'ল, তাৰপিছত জয়মতীক ৰাজসভালৈ ধৰি নিয়া হ'ল, ৰাজাদেশ জাৰি কৰি কুকুৰা চোৰা চাওদাং বৰুৱাই লৈ গুচি গৈছিল। আৰু লৈ গুচি যোৱাৰ পিছত জয়মতীক বাৰেপতি যেতিয়া সুধিছে ৰাজসভাত যে তোৰ গিৰিয়েৰ ক'ত আছে ক, তেতিয়া জয়মতীয়ে স্বামীৰ বতৰা নিদিলে। নিদিয়াৰ পিছত জেৰেঙা পথাৰত, ঐতিহাসিক জেৰেঙা পথাৰত জয়মতীক বান্ধি 14 দিন তেওঁক অমানসিক শাস্তি দিছিল, চমতাৰে কোবাইছিল, গাত চুঙাত মেলিছিল। আৰু এই চমতা কেনেকুৱা, চমতাৰ বিষয়ে আমি এটা ভিডিঅ'ত আপোনালোকক জনাম, চমতা দেখিবলৈ কেনেকুৱা, বা অন্যান্য গৰম পানী ঢালিছিল, এনেকুৱা ধৰণৰ খুব উগ্ৰ শাস্তি কৰাৰ কথা পোৱা যায়। আৰু দুটীয়াম হাজৰিকাৰ যি পদ্মবুৰঞ্জী, এই পদ্মবুৰঞ্জীত জয়মতীৰ লগতে এগৰাকী কন্যাও শাস্তিকৈ মৃত্যুবৰণ কৰিছে বুলি কোৱা হৈছে। আৰু এই যি জয়মতী কুঁৱৰী, এই জয়মতী কুঁৱৰীয়ে অমানসিক শাস্তি ভুঞ্জি
চৈধ্য দিনৰ মূৰত তেখেতৰ দেহাৱসান ঘটিছিল। আৰু জয়মতীয়ে আচলতে দেশ আৰু জাতিৰ কাৰণে নিজৰ প্ৰাণ উচৰ্গা কৰি দিছিল, স্বামীৰ বতৰ আনি দিছিল, গদাপাণিৰ বতৰ আনি দিছিল। আৰু তাৰপিছত যি বন্দৰ বৰফুকন আছিল, বন্দৰ বৰফুকনে জয় গদাধৰ সিংহৰ বায়েক বাউলীক বিয়া পাতিছিল। আৰু সেই বাউলীৰ তাতে এদিন গদাধৰ আহি পাইছিলহি, বাউলীয়ে লুকুৱাই থৈছিল নিজৰ ভায়েকক। আৰু তাৰপিছতে বন্দৰ বৰফুকনে বিচাৰি আছিল এজন কোঁৱৰ কেনেকৈ আমি পাওঁ, তাৰপিছত গদাধৰ সিংহক পালে, গদাধৰ সিংহক পাই তেওঁক ৰজা পাতিলে। আৰু এই গদাধৰ সিংহক ৰজা পতাৰ পিছতেই এই গদাধৰ সিংহই গোটেই সেই সময়ৰ যি ৰাজনৈতিক পৰিৱেশ, যি মানে ভাগি পৰা দেশৰ যি অৰ্থনীতি, সকলোবোৰ জোৰা লগাইছিলে। আৰু এই যি জয়মতী কুঁৱৰী, এই জয়মতী কুঁৱৰীৰ দুজন পুত্ৰ আছিলে, এজনৰ নাম আছে লাই আৰু আনজনৰ নাম হৈছে লেচাই। আৰু লাই মাছে মানে হৈছে আটাইতকৈ ডাঙৰ পুত্ৰ। আৰু তেওঁৱেই পৰৱৰ্তী সময়ত গদাধৰ সিংহৰ পিছতে তেওঁ ৰুদ্ৰসিংহ নাম লৈ, অৰ্থাৎ চুকখংফা নাম লৈ তেখেতে আহোম ৰাজপাটত উঠিছিল। আৰু যিজন লেচাই কোঁৱৰ, লেচাই কোঁৱৰক নামৰূপীয়া ৰজা পতা হৈছিল। আৰু এই জয়মতী কুঁৱৰীৰ এই যি আত্মবলিদান, এই আত্মবলিদান আৰু ত্যাগৰ কাৰণে আহোম ৰাজত্বকালৰ আকৌ শ্ৰীবৃদ্ধি হৈছিল। আহোম ৰাজত্বকাল তাৰপিছলৈ 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰীলৈকে বৰ্তি আছিল। ইয়াৰ পিছৰ যদি জয়মতীয়ে সেই আত্মত্যাগ নকৰিলেহেঁতেন, দেশৰ বাবে, দহৰ বাবে, স্বামীৰ বাবে বা জাতিৰ বাবে এই আত্মত্যাগ নকৰিলেহেঁতেন এইগৰাকী বীৰাংগনা নাৰীয়ে, তেনেহ'লে আহোমৰ এই 600 বছৰীয়া যি ৰাজত্বকাল, অসমীয়া জাতিৰ যি বুনিয়াদ, সেই বুনিয়াদ আৰু দীঘলীয়া নহ'লহেঁতেন। আৰু এইটো কোৱা হয় যে সমগ্ৰ পৃথিৱীৰ ভিতৰত আচলতে এই 600 বছৰ একেলেথাৰিয়ে এটা ৰাজবংশই ৰাজত্ব কৰাৰ নজিৰ পাবলৈ কম। এইগৰাকী জয়মতী কুঁৱৰীৰ জীৱন কাহিনীয়ে অসমীয়া যি নাৰী, অসমীয়া নাৰীক সদায় উদ্বুদ্ধ কৰি আহিছে। অসমীয়া নাৰীৰ সদায় চেতনাত এই জয়মতী কুঁৱৰী প্ৰবাহিত হৈ থাকে। তেওঁৰ যি দেশপ্ৰেমৰ যি চানেকি, সেই চানেকি, যি আত্মত্যাগৰ যি চানেকি, সেই চানেকিয়ে আজিও অসমীয়া নাৰীক নিজকে আগবঢ়াই নিবৰ কাৰণে অনুপ্ৰেৰণা যোগাই থাকে। আৰু এই জয়মতী কুঁৱৰীকে লৈ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই প্ৰথমখন অসমীয়া বোলছবি নিৰ্মাণ কৰি উলিয়াইছিল। আৰু লক্ষ্মীনাথ বেজবৰুৱাৰ জয়মতী কুঁৱৰীক লৈ নাটক লিখিছিল। আৰু আমাৰ নিজেও জয়মতী কুঁৱৰীৰ জীৱনী লিখিছোঁ, আমাৰো এখন নাটক আছে, জয়মতী কুঁৱৰী নাটক। আপোনালোকে সেইখন কিতাপ আকাৰে ওলাইছে, আপোনালোকে ইতিমধ্যে নৱম এডিশ্যন পাৰ হৈ গৈছে। আৰু আমি জয়মতী কুঁৱৰী এই কিতাপখনৰ বিষয়ে এটা বিশেষ প্ৰসংগত আমি জনাইছিলোঁ। সেই প্ৰসংগ থকা যিটো ভিডিঅ', সেই ভিডিঅ'টো আপোনালোকক আমি ডেছক্ৰিপশ্যনত লিংক দি দিম, আপোনালোকে চাব পাৰিব। আৰু এইগৰাকী যি জয়মতী কুঁৱৰী, এই জয়মতী কুঁৱৰীৰ এই যি অৱদান, যি গৰিমা নাশ কৰিবৰ কাৰণে কিছু লোকে চেষ্টা কৰা দেখা যায়। আৰু তেওঁলোকে জয়মতী কুঁৱৰী নাছিলেই বুলি প্ৰমাণিত কৰিব খোজে। আচলতে এইটো এটা বৰ শুভ লক্ষণ নহয়। এটা জাতিৰ যি গৌৰৱ, এটা জাতিৰ যি গৌৰৱ, সেই গৌৰৱক আমি নৎসাত কৰিবলৈ যোৱাটো অতি বেয়া কথা। আচলতে সেই মানুহবোৰ হৈছে যিসকল ব্যক্তিয়ে এনেকুৱা কাম কৰিছে, যিসকল পণ্ডিত ব্যক্তিয়ে কাম কৰিছে, তেওঁলোক আচলতে গোটেই জাতিটোৰ শত্ৰু আৰু সমাজখনৰ শত্ৰু। আৰু দৰ্শকসকল, আপোনালোকক আমি চমুকৈ জয়মতী কুঁৱৰীৰ জীৱন কাহিনী বা জয়মতী কুঁৱৰীৰ জীৱনীৰ বিষয়ে কিছু কথা ক'বলৈ যত্ন কৰিলোঁ। আৰু আশা কৰোঁ আপোনালোকে আমাৰ এই কথাখিনিৰ পৰা জয়মতী কুঁৱৰীৰ বিষয়ে সম্যক হ'লেও আপোনালোকে ধাৰণা আয়ত্ব কৰিব পাৰিলে বা জয়মতী কুঁৱৰীৰ বিষয়ে জানিব পাৰিলে। আৰু যদি আমাৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে নিশ্চয় আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকে আমাৰ ভিডিঅ'টো আপোনালোকৰ বন্ধুমহলৰ মাজত শ্বেয়াৰ কৰি দিব। আৰু আপোনালোক যদি আমাৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আমি নতুন এটা ইতিহাস বিষয়ৰ ভিডিঅ'ত পুনৰ লগ পাম। ধন্যবাদ।